slogane. Sei berai batuni. Jai. Sei apa berai batuni. Jai. Sei apa berai batuni. Jai. ঠাইৰেখাৰি চক বুলি কওঁ আৰু আমি বাক্সা জিলাৰ অন্তৰ্গত তামোলপুৰ চাব ডিভিজনৰ অন্তৰ্গত অৰ্থাৎ তামোলপুৰ পৰে আৰু আমাৰ এই মুকলি সভাত থাকিব আমাৰ ৱেষ্ট বেংগলৰ ৰেচিডেঞ্চিয়েল পাৰ্চন অৰ্থাৎ আমাৰ যিটো নেকি বাথু ধৰ্মীয় মহসভাৰ চেণ্ট্ৰেল লেভেলৰ অৰ্গেনাইজ পাব্লিচিটি ছেক্ৰেটাৰী তেখেতে আমাৰ ইয়াত উপস্থিত হ'ব মুকলি অধিৱেশনৰ দিনা। ইয়াৰ লগতে আমি বিভিন্নজনৰ মন ব্যক্তিৰ নাম লৈ থৈছোঁ, ইতিমধ্যে কনচেণ্ট পোৱা নাই, আজিৰ পৰাই কনচেণ্ট লোৱাৰ কাৰণে আমি আগবাঢ়িম। প্ৰথমতে আমি মুখ্য অতিথি হিচাপে চাঞ্চমা সংঘৰ বিশ্বমুদাৰীক নিমন্ত্ৰণ কৰিম বুলি ভাবিছোঁ। মাজি পিতে আৰু আমাৰ হাগ্ৰামা ছাৰকো আমি নিমন্ত্ৰণ জনাম বুলি ভাবিছোঁ। দ্বিতীয়তে আমি মুকলি অধিৱেশনৰ এপইণ্টেড স্পীকাৰ হিচাপে আমাৰ বিশ্বজিৎ এমপি ৰিমাৰি ছাৰ থাকিব। ইয়াৰ লগতে আমাৰ গোবিন্দ বসুমতাৰী এন ডি বি পিৰ সভাপতি সম্পাদকে থাকিব আৰু আমাৰ স্থানীয় কিছুমান ধৰ্মীয় ব্যক্তিসকল থাকিব।